চোৱা, তোমালোকক মই এটা কথা ইয়াতে ক্লিয়াৰ কৰি থৈ দিওঁ যে পি ডি এফ ফাইলৰ ৰিনেমত যদি ভুল হয় তেতিয়াহ'লে তোমালোকে যেতিয়া আপলোড কৰিব যাবা তোমালোকৰ এনচাৰ স্ক্ৰিপ্টটো পি ডি এফ ফাইল বনাই, তেতিয়া তোমালোকে বহুত বেছি সমস্যাৰ সন্মুখীন হ'বা। হয়তো তোমালোকৰ যি এনচাৰ স্ক্ৰিপ্টৰ পি ডি এফ ফাইল লাগিব সেই পি ডি এফ ফাইলটো আপলোডে নহ'ব। গতিকে তোমালোকক এটা অনুৰোধ জনাইছোঁ যে ভিডিঅ'টো তোমালোকে এতিয়াই পষ্ট কৰা, পষ্ট কৰি কেনে তোমালোকৰ যিমান ফ্ৰেণ্ড আছে ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰি লোৱা। কাৰণ আজি এই ভিডিঅ'টোত মই তোমালোকক দেখাই দিম যে তোমালোকে কেনেকৈ সিস্টেমেটিক তোমালোকৰ পি ডি এফ ফাইলটো ৰিনেম কৰিব লাগিব। আৰু মই যিটো কথা ক'ম তোমালোকক, তাৰ আগতে গুৱাহাটী ইউনিভাৰ্চিটিৰ ডেপুটি কণ্ট্ৰলাৰ অফ এক্সামিনেশ্যন ডক্টৰ দেৱহৰি তালুকদাৰ ছাৰে কেনেকৈ ৰিনেম কৰিব কৈছে সেইটো তোমালোকক মই দেখাই ল'ম, যাতে তোমালোকৰ কোনো ধৰণৰ মনত ডাউট নাথাকে মই যি তোমালোকক ৰিনেম কৰিব দিম সেই ৰিনেমত কিবা ভুল হ'ব পাৰে নেকি। গতিকে আশা কৰিছোঁ তোমালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিব। কিন্তু ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদিহে তোমালোকে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা। কাৰণ তোমালোকে জানা যে মই তোমালোকৰ বাবে এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ তথা ইনফৰ্মেটিভ ভিডিঅ'বিলাক লৈ থাকোঁ। গতিকে এতিয়া আহোঁচোন আজিৰ আমি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া চোৱা, তোমালোকক মই লাইভ যি ৰিনেম কৰিব লাগিব সেইটো মই প্ৰেক্টিকেলি দেখাই দিম ভিডিঅ'টোৰ শেষত। প্ৰথমতে মই গুৱাহাটী ইউনিভাৰ্চিটিৰ ডেপুটি কণ্ট্ৰলাৰ অফ এক্সামিনেশ্যন ডক্টৰ দেৱহলি তালুকদাৰ ছাৰে কেনেকৈ ৰিনেম কৰিব লাগিব সেইটো ক্লিপ তোমালোকৰ বাবে বজাই দিব বিচাৰিছোঁ। তাৰ পিছত মই তোমালোকক দেখাই দি আছোঁ কেনেকৈ ৰিনেম কৰিব লাগিব। নামৰ এটা ষ্ট্ৰাকচাৰ আছে, তাত ৰোল নম্বৰটো থাকিব। ধৰি লোৱা হ'ল আমি এজন ষ্টুডেণ্টৰ, চাপ'জ দৰং কলেজত যদি আৰ্টছৰ ষ্টুডেণ্ট হয় তাত আমাৰ ৰোল নম্বৰটো ষ্ট্ৰাকচাৰটো কেনেকুৱা, ইউ এ এ ফৰ আৰ্ট নহয়নে, তাৰপিছত ওৱান ছেভেন ওৱান, তাৰপিছত দৰং কলেজৰ টু টু ফাইভ, দৰং কলেজৰ ক'ড টু টু ফাইভ লাগে ইউ এ ওৱান ছেভেন ওৱান টু টু ফাইভ, তাৰপিছত নিজৰ যিটো ৰোল নম্বৰ জিৰো জিৰো, চাপ'জ দৰং কলেজৰ প্ৰথম ৰোল নম্বৰটো ল'ৰাজন ৰিপল জিপু, এইটো দিয়াৰ পিছত ছাবজেক্টটো আহিব। ধৰি লওক ৰোল নম্বৰ ওৱান ল'ৰাজনৰ পলিটিকেল চায়েন্সত মেজৰ, সিদিনা পেপাৰখন চাপ'জ ধৰি লোৱা হ'ল ফাইভ পইণ্ট ফ'ৰ আছে, পঞ্চম ষাণ্মাসিকৰ চতুৰ্থ পত্ৰখন আছে, গতিকে ইউ এ ওৱান ছেভেন ওৱান টু টু ফাইভ জিৰো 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 ওৱান যে আমাৰ পত্ৰখনত যিখন পত্ৰ থাকিব পেপাৰ কোড থাকিব তাত কোনো কাৰণতে ফাইভ পইণ্ট ফ'ৰ লিখিব নালাগিব, ফাইভ পইণ্ট ফাইভ লিখিব নালাগিব, লিখিব লাগিব কি ফাইভ পইণ্ট ফাইভ পেপাৰখনৰ কাৰণে ফিফটি ফাইভ লিখিব লাগিব, ফাইভ পইণ্ট ফ'ৰ পেপাৰখনৰ কাৰণে ফাইভ ফ'ৰ লিখিব লাগিব। যদি ডাবল ডট দিয়া হয় তাৰপিছতো এটা ডট অট'মেটিকেলি আহে, ডট পি ডি এফ আহি যায় নামটোত, সেইটো অট'মেটিকেলি আহে। যদি ডাবল ডট কৰি যায় নামটোত, ফাইলটোৰ নামটোত যদি ডাবল ডট আহে তেতিয়াহ'লে সেই ফাইলটো আপলোড কৰাত অসুবিধা হ'ব। এতিয়া চাওক, আপোনালোকে ইয়াত দেখিছে টেন পেজেছ, ফাইভ পইণ্ট এইট ছিক্স এম বি আপোনালোকৰ গোটেই ফাইল চাইজটো হৈছে। এতিয়া এইটোতো আপোনালোকে আপলোড কৰিব নোৱাৰে, গতিকে এইখিনিৰ কেনেকৈ আপোনালোকে ছল্ভ হৈ যাব সেইটো মই দেখাই দিম, লগতে আপোনালোকে কেনেকৈ ৰিনিউম কৰিব লাগিব সেইটোও দেখাই দিম। এতিয়া চাওক, যদিহে আপোনালোকে গোটেইকেইটা পেজ ইয়াত এড হৈ গৈছে তেতিয়াহ'লে ইয়াত যিটো আপোনালোকে কাৰেকশ্যন আছে কাৰেকশ্যনত জাষ্ট ক্লিক কৰক। এতিয়া আপোনালোকৰ যিটো ফাইল আছে এইটো চাওক, ফিফটিন জুনত এইটো ক্ৰিয়েট হৈছে। ইয়াত আহক, আহি কিনে প্ৰথমতে আপোনালোকে কি কৰিব লাগিব, ৰিনেম কৰিব লাগিব। ৰিনেম কেনেকৈ কৰিব লাগিব, আপোনালোকৰ এক্সামৰ যিটো ৰোল নাম্বাৰ আছে ৰোল নাম্বাৰটো, ধৰক আপোনালোকৰ ৰোল নাম্বাৰটো হৈছে টু জিৰ' ওৱান এইট ডাবল জিৰ' থ্ৰী ফ'ৰ ডাবল জিৰ' ট্ৰিপল জিৰ' ওৱান, এইটো ধৰক আপোনালোকৰ ৰোল নাম্বাৰ। ইয়াৰ পিছত আপোনালোকৰ ছাবজেক্ট ক'ডটো দিব লাগিব। ছাবজেক্ট ক'ডটো দিলে ধৰক মই জিঅ'গ্ৰাফিৰ উদাহৰণ দিছোঁ, ইয়াত মই জিঅ'গ্ৰাফিৰ ছাবজেক্ট ক'ডটো দিলোঁ। দি কিনে আপোনালোকৰ কোনদিনা কি কোনখন পেপাৰ আছে সেইটো দিব লাগিব। ধৰক প্ৰথম দিনা হ'লে আপোনালোকৰ কি হ'ব, প্ৰথম পেপাৰখন থাকিব যিহেতুকে ফিফ্থ ছেমিষ্টাৰ, কি হ'ব ফাইভ পইণ্ট ওৱান। চাওক ইয়াত বহুতে ভুল কৰে, ফাইভ পইণ্ট ওৱান আপোনালোকে
আমাৰ ডেপুটি কণ্ট্ৰলাৰ অফ এক্সামিনেশ্যন ছাৰে কি কৈছে সেইটো শুনিছে যে আপোনালোকে পইণ্ট দিব নোৱাৰে। পইণ্ট কিয় দিব নোৱাৰে? ইয়াত পইণ্ট দিলে দিয়াৰ পিছত যিটো এক্সটেনশ্যন ফাইল থাকিব তাতো আপোনালোকৰ এটা পইণ্ট আহি যাব। দুটা পইণ্ট আহি গ'লে আপোনালোকৰ যিটো পি ডি এফ ফাইল আছে সেইটো পি ডি এফ ফাইল আপোনালোকৰ আপলোড নহয়। গতিকে কি কৰিব লাগিব, আপুনি জাষ্ট 5-1 লিখিলেই হ'ল। যদি নেক্সট দিনা থাকে তেতিয়াহ'লে কি হ'ব, এইটো আপোনালোকৰ 5-2 হ'ব। তাৰপিছৰ দিনা যদি থাকে তেতিয়াহ'লে 5-3 হ'ব, তাৰপিছৰ দিনা 4 হ'ব, তাৰপিছত 5, তাৰপিছত 6 হ'ব। এতিয়া ইয়াত চাওক কোনো ধৰণৰ পইণ্ট নাথাকে, ইয়াত আপোনালোকে বুজি পাইছে চাগে। এনেকৈ আপোনালোকে প্ৰপাৰ ৰিনেম কৰিব লাগিব। প্ৰথমতে আপোনালোকৰ যিটো এক্সাম ৰোল নম্বৰ আছে এক্সাম ৰোল নম্বৰ দিব লাগিব, তাৰপিছত আপোনালোকৰ ছাবজেক্ট আৰু যিটো পেপাৰ কোড আছে পেপাৰ কোডটো দিব লাগিব এনেকৈ। গতিকে এইটো ভুল নকৰিব। তাৰপিছত আপোনালোকে কি কৰিব লাগিব, এইটো ছেভত ক্লিক কৰি এইটো ৰিনেম হৈ গ'ল। এতিয়া মই দেখিছোঁ যে ইয়াৰ যি ফাইল চাইজ আছে ফাইল চাইজটো আপোনালোকৰ 5.86 MB হৈ আছে। এতিয়া চাওক যিহেতুকে এইটো আপোনালোকে আপলোড কৰিব নোৱাৰে কাৰণ হায়েষ্ট পেজ লিমিট আছিলে আপোনালোকৰ 10 pages আৰু আপোনালোকৰ যিটো ফাইল চাইজ আছিলে সেইটো আছিলে 5 MB। গতিকে আমি কি কৰিব লাগিব, ইয়াত অহাৰ পিছত এই তলত পিনেৰ 2 নম্বৰ যিটো অপশ্যন আছে কম্প্ৰেছ PDF, ইয়াত মই কি কৰিলোঁ ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পিছত তলত শ্লাইডাৰডাল মই অলপ এইটো ছাইডত আনিম। এইটো চাওক 3.3 MB, এইবাৰ মই আকৌ অলপ বঢ়াই দিম 5.6। অ'কে, এইটো মই 3.3 MB লৈকে আপোনালোকে কম্প্ৰেছ কৰিলোঁ। এতিয়া মই কি কৰিম, ইয়াত ডাউনলোড অপশ্যনত ক্লিক কৰিলোঁ। এইটো কি হৈছে আপোনালোকৰ ডাউনলোডত, এইটো আপোনালোকৰ যিটো ফাইল মেনেজাৰ আছে ফাইল মেনেজাৰত এইটো আপোনালোকৰ ছেভ হৈ গৈছে। তাৰ বাবে মই কি কৰিব লাগিব, এতিয়া মোৰ যিটো ফাইল মেনেজাৰ আছে ফাইল মেনেজাৰত যাব লাগিব। ফাইল মেনেজাৰত গৈ আপোনালোকৰ যিটো ডাউনলোড অপশ্যন আছে বা ডাউনলোড ফল্ডাৰ আছে সেইটোত আহিব। অহাৰ পিছত এইটো চাওক আপোনালোকৰ কম্প্ৰেছ UA মই যিটো ৰিনেম কৰিছিলোঁ সেইটো, এইটো জাষ্ট আপোনালোকে ইয়াত ক্লিক কৰক। ক্লিক কৰি আপোনালোকে এইটো ৰিনেম কৰক। ৰিনেম মানে কি, এইটো আপোনালোকৰ আগৰ যোনখিনি আছে এইখিনি নোহোৱা কৰি কিনে জাষ্ট এইটো আপোনালোকে ছেভ কৰি দিয়ক। এইটো আপোনালোকে এতিয়া কি কৰিব পাৰিব, পৰীক্ষাৰ সময়ত আপলোড কৰিব পাৰিব। গতিকে আশা কৰিছোঁ আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিলে। যদিহে ভাবে আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে এই ভিডিঅ'টো লাইক কৰিব, এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব। যদিহে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। অন্য এটা ভিডিঅ'ত লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈকে মই যদি কৈ যায় এই ভিডিঅ'টোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ। ধন্যবাদ। জয় আই অসম।